সৃষ্টি সাধনা পাণ্ডিত্য জোমাৰৰ দৰে অসমীয়া জাতিক গ্ৰাস কৰিব, অসমীয়া সমাজক গ্ৰাস কৰিব, থলুৱা সমাজক তছনছ কৰিব, এই ভয়টো লাহে লাহে মন দিছে। সমাজ সজাগতা সত্য সমালোচকসকলে সাহিত্যৰ প্ৰতি গুৰুত্ব দিয়াতকৈ তেওঁ কিমান জানে, তেওঁ কিমান বিশ্লেষণ কৰিব পাৰে, তেওঁ কিমান অধ্যয়ন কৰিব পাৰে, তেওঁৰ জ্ঞান কিমান, এইবোৰ মানে প্ৰদৰ্শন কৰাত বেছি ব্যস্ত। মই এতিয়া সাহিত্য সমালোচনা কৰা নাই, কিন্তু অন্য মানুহে কৰা উচিত কৰা কৰিব আৰু, মানে মই এতিয়া আৰু মনোপলি নাই নহয় মোৰ সাহিত্য সমালোচনা কৰি সেইটো নাম। গতিকে এজন ব্যক্তি এখন বিশাল আকাশ, বিভিন্ন ৰাজনৈতিক তামা জোৰাত, তথাপি ইয়াতে এই কনভাৰ্চন যিমান দিন সজীৱ হৈ থাকে এটা জাতি জীয়াই থাকে। ডক্টৰ হিৰেণ গোহাঁই জাতিৰ বিবেক, জাতিৰ সাহস, আধুনিক যুগৰ পৰিৱেশৰ লগত নিজকে খাপ খুৱাই কেনেকৈ আগুৱাই যাম, সেইটো সম্পৰ্কে আমি এতিয়াও যেন অচেতন হৈ আছোঁ। সমাজ সাহিত্যৰ অভিভাৱক, বৰ্তমান সময়ৰ অপ্ৰাসংগিক বুলি প্ৰমাণ কৰিব চেষ্টা কৰা মানুহজনেই ইতিহাসে তেওঁকে প্ৰাসংগিক হিচাপে স্বীকৃতি দিয়ে, ইতিহাসত তেওঁৰ নাম থাকে, সমাজে তেওঁক স্বীকাৰ কৰে। সেই কালজয়ী স্থিতপ্ৰজ্ঞৰ ত্যাগ যন্ত্ৰণা আৰু সামগ্ৰিক অৱদান অৱলোকনেৰে পৰাগমণি আদিত্যৰ বিশেষ পৰিক্ৰমা ব্যক্তি ব্যতিক্ৰম 8 ডিচেম্বৰ শুকুৰবাৰে নিশা 7:50 পৰা। অসম আন্দোলনৰ সময়ত মানুহে মোক ৰাস্তাত বহুত ৰাস্তাত থৈ পেলাই, পৰিবাৰো তাৰ ভুক্তভোগী হৈছে, জীৱনটো সদায় ঘাত প্ৰতিঘাতৰ মাজেদিয়ে গৈছিল।